guys, welcome back to my YouTube channel. নমস্কাৰ আপোনালোক সকলোকে মই অন্য এটা ভিডিঅ'লৈ স্বাগতম জনাইছো। আজি মই আপোনালোকৰ মাজলৈ লৈ আহিছো পটেটো ষ্টিকৰ ৰেচিপি। একেবাৰে সহজ আৰু কম বস্তুৰে হৈ যায় এই ৰেচিপিটো মই আজি আপোনালোকৰ মাজলৈ লৈ আহিছো। আশা কৰিছো আপোনালোকে চাই ভাল পাব আৰু এবাৰ ঘৰত নিশ্চয় ট্ৰাই কৰি চাব। তেতিয়াহ'লে বলক আজিৰ এই ভিডিঅ'টো অকমান স্কিপ নকৰাকৈ আৰম্ভ কৰো। পটেটো ষ্টিক বনাবৰ বাবে মই ডাঙৰ আলু দুটা ভালকৈ বইল কৰি পিটিকি লৈছো। 1 কাপ ময়দা লৈছো, 4 চামুচ মান কৰ্ণফ্লোৰ লৈছো, এফালে নহৰু কেইফুটমান ভালদৰে মিহিকৈ কাটি লৈছো আৰু ধনিয়া পাত কেইটামান কাটি লৈছো। এতিয়া মই ময়দাৰ সব ডো ৰেডি কৰিবৰ বাবে এখন পেনত অকমান ৰিফাইন অইল দিছো। আৰু 1 চামুচ বাটাৰ দি দিছো। এতিয়া মই ইয়াতে ময়দাখিনি দি ভালদৰে ময়দাখিনি ভাজি ল'ম। এইখিনি মই এনেদৰে ভালকৈ ভাজি লৈছো আৰু ইয়াতে হৈ যোৱা সৰু সৰু গুটিবিলাক মই ভালদৰে ভাঙি ভাঙি দিছো। এয়া মোৰ ময়দাখিনি ভজা হৈ গৈছে। মই এতিয়া কাটি লোৱা নহৰুখিনি ইয়াত দি দিছো। আপোনালোকে ইচ্ছা কৰিলে মানে নহৰুখিনি তেলতো দি দিব পাৰে। তেলত দিলেও গোন্ধটো বৰ ধুনীয়া আহে, কিন্তু মই এনেদৰে ভাল পাওঁ, সেইবাবে মই এনেদৰে ব্যৱহাৰ কৰিছো। এতিয়া এইখিনি ভালদৰে মিক্স কৰি মই ইয়াতে 1 কাপ পানী দি দিছো। পানীখিনি দি মই এতিয়া ময়দাখিনি ভালকৈ ভাজি ল'ম, পানীখিনি একেবাৰে শুকাই যোৱালৈকে। দেখিছে পানীখিনি অকমান শুকাব লৈছেই। দেখিছে পানীখিনি ময়দাৰ পৰা শুকাই গ'ল। এইখিনি টাইমতে ভালদৰে লৰাই থাকিব, নহবা জ্বলি যোৱাৰ চান্স থাকে। এইখিনি হৈ গ'ল। মই ইয়াক গেছটো অফ কৰি অকমান দেৰি ঠাণ্ডা হ'বৰ বাবে মই এনেদৰে ৰাখি থ'ম। ঠাণ্ডা হৈ যোৱাৰ পাছত মই এইখিনি ভালদৰে মঠি লৈছো। এতিয়া মই ইয়াতে 2 চামুচ কৰ্ণফ্লোৰ দিছো। কাটি লোৱা ধনিয়াখিনিও দি দিছো আৰু বইল কৰি লোৱা আলুখিনি দি দিছো। ইয়াতে অকমান চিলি ফ্লেক্সো দি দিছো আৰু সোৱাদ অনুসৰি নিমখ দিছো। এতিয়া এইখিনি ভালদৰে মিক্স কৰি এটা সফট ডো ৰেডি কৰি ল'ম। মোৰ সফট ডো ৰেডি হৈ গৈছে। ইয়াক মই আৰু অকমান দেৰি এনেদৰে মঠি ল'ম। দেখিছে মোৰ সফট ডো ৰেডি হৈ গ'ল। মই এতিয়া সৰু সৰুকৈ বল বনাই হাতেৰে এনেকৈ দীঘলীয়াকৈ শ্বেপ দিছো। এনেদৰে মই গোটেইখিনি শ্বেপ দি ল'ম। এইখিনি শ্বেপ দি হৈ যোৱাৰ পাছত মই শুকান কৰ্ণফ্লোৰ অকমানত এইখিনি ভালদৰে লেটিয়াই লৈছো আৰু এফালে গৰম হৈ থকা তেলত মই এইখিনি ভালদৰে ফ্ৰাই কৰি ল'ম। ফ্ৰাই কৰোঁতে গোটেইখিনি একেলগে দি নিদিব, ভাঙি যোৱাৰ চান্স থাকে। সেইবাবে মই কেইটামান দিহে এইখিনি ফ্ৰাই কৰি লৈছো।
এইখিনি গোল্ডেন ব্ৰাউন হোৱালৈকে মই ফ্ৰাই কৰি লৈছোঁ। এনেদৰে মই গোটেইখিনি ষ্টিক ফ্ৰাই কৰি ল'লোঁ। আৰু এয়া হৈ গ'ল মোৰ গৰম গৰম পটেটো ষ্টিক ৰেডি। এয়া মই টমেটো কেচাপৰ সৈতে এইখিনি গাৰ্নিছ কৰিছোঁ। আপোনালোকে আপোনালোকৰ মন পচন্দৰ চাটনি নহবা চচৰ সৈতে এইখিনি খাব পাৰে। আপোনালোকে যদি এই ৰেচিপিটো চাই ভাল পালে তেতিয়াহ'লে প্লিজ এবাৰ ঘৰত ট্ৰাই কৰি চাব আৰু মোৰ চেনেলটো লাইক কমেণ্ট আৰু ছাবস্ক্ৰাইব কৰি দিব আৰু কাষতে থকা বেল আইকনটো প্ৰেছ কৰি দিব। আৰু ভিডিঅ'টো শেষৰলৈকে চাই থকাৰ বাবে বহুত বহুত ধন্যবাদ।